ভালপোৱা হ'ল এখন কিতাপ আৰু ভুল বুজাবুজি হ'ল তাৰ এটা পৃষ্ঠা কাৰোবাক যদি সঁচাই মনৰ পৰা ভাল পোৱা তেন্তে এটা পৃষ্ঠাৰ কাৰণে গোটেই কিতাপখন ফালি নিদিবা জীৱনত প্ৰতিটো খোজ বহুত সাৱধানে দিবা কাৰণ বহুত মানুহ অপেক্ষা কৰি আছে কেৱল তোমাৰ এটা ভুল ধৰাৰ কাৰণে সন্মান হৈছে আইনাৰ দৰে তুমি আনক যিমান বেছি সন্মান দিবা তেওঁৰ পৰা বহুত বেছি সন্মান তুমি ঘূৰাই পাবা শৰীৰৰ অংগ কাটি ভালপোৱা প্ৰকাশ কৰাটো মূৰ্খালি যার কাষত চকুর পানির কোনো মূল্য নাই রক্তর দাম কৈ দিব কেবল জলা খালেই জ্বলা নালাগে উচিত কথা কলেও বহুত মানুষের কিন্তু জ্বলা লাগে যদি ভাল পেন্সিল হব ন কারবার সুখর গল্প লিখার কারণে তিন ভাল রবার হওয়ার চেষ্টা করা যাতে দুখ মচি দিব জীবন তো সেই মানুষজনের কটোয়া যার চেহরাতকি মনটো বেছি বেশি যেতিয়া যেটা মানুষ মাকে নহ। তার দায়িত্বই পৰা জাগ্ৰত কৰিবলৈ বাধ্য কৰিব সেইদিনাই জানিবা সেই ব্যক্তি পৰিয়ালৰ দায়িত্ব লোৱাৰ কাৰণে উপযুক্ত হৈছে দেউতাই কম দামী মোবাইল কিনি দিলে বুলি নাভাবিবা মনত ৰাখিবা যি তোমাৰ কাৰণে অলপ সৰু সেইটো তোমাৰ দেউতাৰ কাৰণে ৰক্ত বিক্ৰীৰ বিক্রির গল্প নিজৰ সাঁটেই যেতিয়া কলা তেন্তে ৰূপৰ গৌৰৱ কৰাটো বেয়া কাৰণ ৰূপ দেখি কেৱল মানুহক চিহ্নিত কৰা যায় কিন্তু সিনিব চিনিব না যায় টকা বহুত সৰু এটা শব্দ অথচ এই সৰু শব্দটোৰ প্ৰভাৱ ইমানেই বেছি যে ইয়াৰ অভাৱ হ'লে দেখা যায় হাহাকাৰ আৰু বেছি হ'লে বাঢ়ি যায় মানুহৰ অহংকাৰ সম্পৰ্কৰ মাজত বিশ্বাস আৰু মোবাইলৰ মাজত নেটৱৰ্ক নাথাকিলে তেতিয়াই মানুহে গেম খেলা আৰম্ভ কৰি দিয়ে প্ৰেমত পৰা মানে নিৰ্ভৰশীল হৈ পৰা তুমি যাৰ প্ৰেমত পৰিবা তেওঁ তোমাৰ জগতৰ এটা অংশ দখল কৰি লও যদি কোনো কাৰণত তেওঁ তোমাক এৰি আঁতৰি যায় তেতিয়া তেওঁ তোমাৰ জগতৰ সেই অংশটো লৈ যাওক আৰু তেতিয়া তুমি হৈ পৰিবা সূন্য জগতৰ বাসিন্দা যেতিয়া প্ৰেমিকাৰ চকুত মাৰ দৰে মৰম আৰু দেউতাৰ দৰে শাসন দেখিবা সেইদিনাই তুমি বুজিব পাৰিবা সঠিক মানুহ তুমি বিচাৰি পাইছা কথাটো তিতা হ'লেও কিন্তু সত্য চেহেৰা সৌন্দৰ্য আৰু টকাৰ জোৰ নাথাকিলে কোনেও কাকো সহ্য কৰিব নোৱাৰে নিজৰ পৰৱৰ্তী পদক্ষেপ সকলো সময়ত গোপনে ৰাখক কাৰণ আপোনাৰ ভালটো চোৱা মানুহ থাকক বা নাথাকক মানুহৰ কিন্তু অভাব নাই মানুহৰ জীৱনৰ সকলোতকৈ কঠিন তেতিয়াই আহে যেতিয়া আপুনি পৰিয়ালৰ দায়িত্ব সকলোকে মনত ৰাখিব কিন্তু আপোনাৰ মনটো কোনেও বুজিব নোৱাৰে মানুহে ভাগ্য দেখা পায় কৰ্মত ধ্বংস হয় তেওঁৰ অহংকার ভাল পোৱা পায় ত্যাগৰ ফলত আৰু চিৰদিন জীয়াই থাকে কেবল মনুষ্যত্যর কারণে আনে তোমাৰ প্ৰশংসা কৰিলে তুমি সুখী নহবা আৰু আনে তোমাক নিন্দা কৰিলেও তুমি দুখী নহবা কাৰণ আনৰ কথাত কয়লা কেতিয়াও শুন নহয় জীৱনত যিমানেই বেছি ভুল কৰিবা সিমানেই ব্যৰ্থ হ'বা সিমানেই বেছি শিক্ষা পাবা আৰু জীৱন পথত সিমানেই তুমি সফল হ'ব পাৰিবা সদায় নিজৰ বিবেকৰ পথত চলক যদি সঠিক হয় তেনেহ'লে আপুনি এটা অভিজ্ঞতা পাব আৰু যদি ভুল হয় তেনেহ'লে আপুনি শিক্ষা পাব যদি কেতিয়াবা নিজৰ মনত অহংকাৰ আহে তেনেহ'লে এবাৰ আপুনি শ্মশানলৈ গৈ চাওক তাত আপোনাতকৈ ধনী জ্ঞানী সুন্দৰ মানুহ কিন্তু মাটিৰ লগত মিলি আছে এজন সুখী ব্যক্তিয়ে কেতিয়াও দুখী ব্যক্তিয়ে লিখা গল্প বুজি নাপায় আপোনাৰ প্ৰতিটো সম্পৰ্ক সুন্দৰ হ'ব যদি এজনৰ আনজনৰ প্ৰতি সন্মান বিশ্বাস আৰু ভালপোৱা থাকে সদায় এটা কথা মনত ৰাখিবা আনক দুখ দি কেতিয়াও সুখী হ'ব নোৱাৰা আনক কন্দুৱাই কেতিয়াও হাঁহিব নোৱাৰা আনক কষ্ট দি কেতিয়াও শান্তি নোপোৱা জীৱনত যদি বাৰে বাৰে উজুতি খোৱা তেতিয়াহ'লে পথ সলনি কৰা সপোনটোক নহয় কাৰণ এজোপা গছে তাৰ পাত সলনি কৰে কিন্তু ঠাইতো গুড়া নহয় মানুহৰ জীৱনত বেয়া সময়বোৰ সদায় নাহে কিন্তু বেয়া সময়ত মানুহে কৰা বেয়া ব্যৱহাৰবোৰ চিৰদিনৰ বাবে অন্তৰত থাকি যায় এই তিনিগৰাকী নাৰীৰ লগত কেতিয়াও সম্পৰ্ক নগঢ়িব এক নম্বৰ যি নাৰীৰ বহুত ল'ৰা বন্ধু থাকে দুই নম্বৰ যি নাৰীৰ ল'ৰা বন্ধুৰ লগত মদ্যপানত আসক্ত থাকে তিনি নম্বৰ যি নাৰী কথাই কথাই মিছা কথা কয় প্ৰয়োজনত আপোনাক মিঠা মিঠা মাত দিব আৰু প্ৰয়োজন শেষ হ'লে কথাৰ সুসলনি হ'ব এয়াই আজিকালি মানুহৰ চৰিত্ৰ পাহৰিব পৰা নাযায় স্মৃতি বান্ধিব পৰা নাযায় সময় জনা নাযায় মানুহৰ ভৱিষ্যত চিনিব পৰা নাযায় মানুহ উভতাই পোৱা নাযায় আপোনাৰ অতিত কিনিব নোৱাৰি মানুহৰ মন য'ত তোমাৰ সন্মান নাই তাত তুমি কেতিয়াও নাথাকিবা কাৰণ এজন মানুহৰ আটাইতকৈ মূল্যৱান বস্তুটোৱেই হ'ল আমাৰ আত্মসন্মান আজিকালি মানুহ পৰিলে উঠাবলৈ কোনো আগবাঢ়ি নাহে কিন্তু যদি মানুহজনে উঠে তেতিয়া তেওঁক নমাবলৈ আৰু পেলাবলৈ আগবাঢ়ি অহা মানুহৰ কিন্তু অভাৱ নাই নিজৰ হাঁহিৰ কাৰণবোৰ নিজেই হওক আনৰ হাতত তুলি নিদিব কাৰণ জীৱনত লগ পোৱা বেছিভাগ মানুহেই মাথো কন্দুৱাবলৈ আহে কোনোবাই ঠিকেই কৈছিল দুখ কষ্ট প্ৰতাৰণা আঘাত সদায় আপোন মানুহবোৰেই দিয়ে অচিনাকিবোৰেতো ভৰিখন লাগিলেও চৰি বুলি কয় মানুহৰ মিঠা মিঠা কথাত কেতিয়াও ভুল নাযাব কিয়নো কিছুমান মানুহৰ জীৱাত মিঠা থাকে আৰু কিছুমান মানুহৰ মনত বিষ থাকে অকলে থাকিবলৈ ভয় নালাগে ভয় লাগে মিছা মানুহ মিছা সম্পৰ্ক মুখা পিন্ধি আপোন হোৱাৰ অভিনয় কৰা মানুহবোৰলৈ আপোনাক কোনোবাই ভাল পাব কোনোবাই বেয়া পাব তাকে লৈ চিন্তিত কৰাৰ কোনো দৰকাৰ নাই কাৰণ মানুহেই একমাত্ৰ প্ৰাণী যি কেতিয়াও সন্তুষ্ট নহয় মানুহক কেতিয়াও জোখতকৈ বেছি গুৰুত্ব দিব নালাগে কাৰণ জোখতকৈ বেছি গুৰুত্ব দিলে মেকুৰীও নিজকে পাক বুলি ভাবে জীৱনত পোৱা কষ্টবোৰেই হ'ল আমাৰ বাবে শ্ৰেষ্ঠ উপহাৰ যিবোৰ পৰা আমি বহুত কথা শিকিব পাৰোঁ এই যে মানুহে কয় লাহে লাহে সকলো ঠিক হৈ যাব প্ৰকৃততে সকলো ঠিক হৈ নাযায় মাথো দুখবোৰ লগত লৈ জীয়াই থকাটোৱে অভ্যাস হৈ পৰে জীৱনত অকলে থাকিবলৈ আৰু নিজকে ভাল পাবলৈ শিকিলোঁ কাৰণ এই স্বাৰ্থবোৰ পৃথিৱীত কোনেও স্বাৰ্থৰ অবিহনে তোমাৰ কাষত নাথাকে এগৰাকী বয়স্ক মহিলাই কেনেকুৱা পুৰুষক কাষত পাব বিচাৰে বয়স্ক মহিলাই কম বয়সীয়া পুৰুষক কাষত পাব বিচাৰে কাৰণ তেওঁলোকৰ ভালপোৱা বহুত বেছি হয় মানুহক সুখী কৰি ৰখাটো কিন্তু বৰ কথা কাৰণ মানুহৰ স্বাৰ্থত সামান্য আঘাত লাগিলেই আগৰ সকলো উপকাৰ কথা পাহৰি যায় আপোনাৰ সৌন্দৰ্যতকৈ চৰিত্ৰ মূল্যৱান ঘড়ীতকৈ সময় মূল্যৱান সন্মান মূল্যৱান প্ৰেমতকৈ কেৰিয়াৰ মূল্যৱান আৰু সকলোতকৈ মূল্যৱানেই হৈছে আপোনাৰ মৰমৰ মা দেউতা বিনা কাৰণত যদি আপোনাৰ শত্ৰু বাঢ়ি গৈছে তেনেহ'লে বুজিব আপুনি এজন সফল মানুহ কাৰণ ব্যৰ্থতাক নহয় মানুহে হিংসা কৰে সফলতাক ভাল মানুহ হ'বলৈ যে ডাঙৰ ডাঙৰ ডিগ্ৰী হ'ব লাগিব তেনেকুৱা নহয় ভাল মানুহ হ'বলৈ মা দেউতাই দিয়া শিক্ষাই যথেষ্ট বিপদৰ সময়ত আপোনাৰ কাষত কোনো নাথাকে কিন্তু সেই বিপদৰ পৰা উদ্ধাৰ হৈ আপুনি যেতিয়া উন্নতি কৰিব তেতিয়া কিন্তু আপোনাৰ উন্নতি দেখি জ্বলি পুৰি মৰা মানুহৰ অভাৱ নহ'ব জীৱনত আগুৱাই যাবলৈ হ'লে আনৰ কথা নুশুনাকৈ থকাই ভাল কাৰণ বেছিভাগ মানুহৰ কথাই মনবোৰ দুৰ্বল কৰি তোলে অহংকাৰ এটা সৰু শব্দ কিন্তু বিশ্বাস কৰক ই এজন মানুহক সম্পূৰ্ণৰূপে ধ্বংস কৰি দিব পাৰে পিন্ধন ওৰণক লৈ কাৰোবাৰ সংস্কাৰ বিচাৰ নকৰিব কাৰণ কোনোবাই জীন্স পিন্ধিও মানুহৰ দুখ মৰম বুজিব পাৰে আৰু কোনোবাই উৰণি আঁৰৰ পৰাও হিংসা কৰিব পাৰে সুখৰ সৈতে টকাৰ কোনো সম্পৰ্ক নাই টকাই কেৱল চাহিদা পূৰণ কৰে সকলো সুখ যদি টকাৰ পৰা পোৱা গ'লহেঁতেন তেন্তে ভাল পোৱা দোকানত বিক্ৰী হ'লহেঁতেন আজিৰ ভিডিঅ'টি কেনেকুৱা লাগিলে জনাব যদি ভাল লাগিল তেনেহ'লে লগৰ বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আপোনালোকৰ গোটেই জীৱনটো হাঁহিৰে উপচি পৰক পাৰিলে দুখীয়াজনক অলপ সহায় কৰিবলৈ চেষ্টা কৰিম আপোনাৰ অকণমান সঁহাৰি যদি কোনোবাই যেন দুখীয়াৰ জীৱনটোক সলনি কৰিব পাৰে তাতকৈ পুণ্যৰ কাম আৰু এই পৃথিৱীতে কৈ খাব নোৱাৰে আইজ দে